গুড মর্নিং এন এন ব্লগক সকলকে স্বাগতম জানা। আজি ৰাতিপুৱা এটা ভিডিঅ' লৈ পেলাই ওলাইছোঁ। ভিডিঅ'টো এয়া আৰম্ভ কৰিছোঁহে, আৰু ভিডিঅ'টো যদি ভাল লাগে আপোনাৰ তেতিয়া আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লাইক এটা কৰি দিব। আপোনালোকৰ লাইকৰ অনুভূতিতে মোৰ ভিডিঅ'টো আগবঢ়াব পাৰিম। আৰু আজি দেখিছে নহয় ভাদ মাহৰ ৰ'দটো কেনেকৈ ওলাইছে, তাৰপিছত ইমান গৰম আৰু তাৰ বিজুলীটো আপোনাৰ বেছিদিন নাথাকে, বিদ্যুৎটো আপোনাৰ বিজুলীটো কাটিয়ে থাকে। 24 ঘণ্টাৰ জেগাত আপোনাৰ চৰকাৰে খুব বেছি বিদ্যুৎ বিভাগে লাইনৰ তলত লুকা ভাকু খেলাৰ নিচিনা খেলিছে, মানে 24 ঘণ্টাৰ জেগাত কাটি কাটি 5-6 ঘণ্টামান দিয়ে নেকি বিদ্যুৎটো। এনেতো আপোনাৰ প্ৰতিশ্ৰুতি দিছিল আপোনাৰ 24 ঘণ্টাই কাৰেণ্ট থাকিব, কিন্তু আপোনালোকৰ তাত কেনেকুৱা হৈছে কি নাই নাজানো, কমেণ্ট কৰি জনাবচোন আপোনালোকৰ তাতো এনেকুৱা হৈছে নেকি। আমাৰ যোৰহাট জিলা হয়, আমাৰ যোৰহাট জিলাতো আপোনাৰ হেৰি 24 ঘণ্টাৰ জেগাত খুব বেছি 5-6 ঘণ্টা থাকে আৰু বেছি নাথাকে। তাৰোপৰি এটা অসুখ ওলাইছে গম পাইনে, আই ফ্লু বুলি। আই ফ্লু অসুখটো অকলে মানুহ বুলি নহয় জীৱ জন্তুৰ ওপৰতো ওলাইছে গম পাইনে। আমাৰ ছাগলীকেইজনীৰো চকু অসুখ হৈছে, মই ইহঁতক দৰৱ চৰব দি পেলাই দি থৈছোঁ, অকণ ভাল পাইছে অৱশ্যে। আৰু আপোনাৰ যাৰ যাৰ চকু অসুখ হৈছে আপোনালোকে হাত চাত নলগাব, আৰু হাত চাত ধুই মেলি কপাহী কাপোৰেৰে চকুটো খোজাব বা মুচিব, নখ নলগাব। নখ চখ লগালে মেলিলে আপোনাৰ চকু অসুখটো বেছিকৈ হ'ব। আৰু আপোনালোকে পৰাপক্ষত নিমখ পানী অকণ উতলাই পেলাই ঠাণ্ডা কৰি একাপ ল'ব, একাপ লৈ পেলাই আপোনাৰ হেৰি কপাহী কাপোৰ বা কপাহ দি পেলাই ধুব চকুটো, চকুটো বন্ধ কৰি পেলাই পাহিখিনি বা একেবাৰে ধুব। ধুলে তেতিয়া এনেকুৱা 3-4 বাৰ কৰিলে মানে আপোনাৰ সেই চকুটো আৰাম পাব আৰু আপোনালোকৰ অসুখটোও ভাল হ'ব। আৰু ৰ'দে মানে নিদিব, আৰু আপোনালোকৰ হেৰি কৈছিলে পৰাপক্ষত আপোনালোকে কোলা চশমা এযোৰ ল'ব, লৈ পেলাই সেই চশমাযোৰ পিন্ধি পেলাই ৰ'দত ওলাই যাব। আৰু মোৰ ভিডিঅ'টো যদি লাইক ভাল লাগিছে তেতিয়া লাইক এটা কৰি দিব। বাই বাই।